নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ উদ্যমিতা ৰেজিষ্ট্ৰেশ্যন সম্পৰ্কত। উদ্যমিতাৰ বাবে আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব, কি তথ্য লাগিব, আপোনালোকক কোনে এই ক্ষেত্ৰত সহায় কৰিব, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ পৰা। এইখন হ'ল উদ্যমিতা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, যিসকল মহিলা ইতিমধ্যে আত্মসহায়ক গোটৰ লগত জড়িত আৰু যিসকলে আত্মসহায়ক গোট খোলাৰ লগতে PG গঠন কৰিছে আৰু PG গঠন কৰি আপোনালোকে যিকোনো ধৰণৰ নতুন প্ৰতিষ্ঠান বা ব্যৱসায় আৰম্ভ কৰিব খুজিছে। এই ব্যৱসায় আৰম্ভ কৰিবৰ বাবে আপোনালোকে উদ্যমিতা ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব। উদ্যমিতা ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপোনালোকে ক'ত পাব? উদ্যমিতা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আপোনালোকক CRP EP সকলে যোগান ধৰিব। CRP EP সকলে এই ফৰ্মসমূহ ফিল আপ কৰি দিব, গতিকে এই ক্ষেত্ৰত আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে। কি তথ্য আপোনালোকে দিব লাগিব সেই সম্পৰ্কত চাই লওক। এইখন হ'ল বিজনেছ প্লেন বা এণ্টাৰপ্ৰাইজ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, আছাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন, আৰু ইয়াত এপ্লিকেশ্যন নাম্বাৰ থাকিব, সেই অনুযায়ী আপোনালোকে ফৰ্মসমূহ লাভ কৰিব। ইয়াত আপোনালোকে চাওক, বাওঁফালে এটা বৰ্গক্ষেত্ৰ আৰু সোঁফালে এটা, এই দুটা যি চতুৰ্ভুজ ক্ষেত্ৰ আছে, ইয়াত আপোনালোকে কি কৰিব লাগিব, দুখন ফটো দিব লাগিব। লেফ্ট হেণ্ড ছাইডত চাওক মেম্বাৰ্ছ ফটো অৰ্থাৎ সদস্যগৰাকীৰ ফটো, আৰু ইয়াত আছে এণ্ট্ৰিপ্ৰিনিয়ৰ ফটো অৰ্থাৎ উদ্যোগীৰ ফটো। এতিয়া যদি মেম্বাৰ্ছ আৰু এণ্ট্ৰিপ্ৰিনিয়ৰ একেই হয় তেতিয়াহ'লে ফটো একেগৰাকী মানুহৰে লগালেই হ'ব। যদি দুজন মানুহ হয়, ধৰি লওক মেম্বাৰ্ছগৰাকীৰ কোনোবা পুত্ৰ বা কন্যাই ব্যৱসায় আৰম্ভ কৰিব খুজিছে, তেতিয়াহ'লে মেম্বাৰ্ছৰ ফটো ঠাইত মাকৰ ফটো থাকিব আৰু এইফালে তেওঁৰ পুতেকৰ ফটো থাকিব। যদি জীয়েকে কৰে জীয়েকৰ ফটো, বা হাজবেণ্ডে যেনিবা ব্যৱসায় কৰিব খুজিছে, এওঁ সহায় কৰিব, তেতিয়া হাজবেণ্ডৰ ফটো থাকিব। গতিকে এই ফটো দুখনৰ লগতে ইয়াত ফৰ্মখনতো তেনেকুৱা ধৰণৰ কথা থাকিব। যদি মেম্বাৰ্ছৰ হয় তেতিয়া ডাটাখিনি প্ৰায় একেই হয়, আৰু যদি মেম্বাৰ্ছৰ কোনোবা ৰিলেটিভৰ হয় তেতিয়া ডাটাখিনিত অকণমান চেঞ্জ আহিব। ইনফৰ্মেশ্যন অফ ASRLM মেম্বাৰ অৰ্থাৎ আত্মসহায়ক গোটৰ সদস্যাৰ তথ্য। আত্মসহায়ক গোটৰ সদস্যাৰ তথ্যৰ ক্ষেত্ৰত কি থাকিব চাওক। ব্লক নেম অৰ্থাৎ ব্লকৰ নাম লিখিব লাগিব, নেম অফ CLF মণ্ডল সংগঠনৰ নাম, GP নেম অৰ্থাৎ গাঁও পঞ্চায়তৰ নাম, নেম অফ VO উইথ কোড। ASRLM মেম্বাৰগৰাকী যিটো VOৰ সদস্যা হয় সেই VOৰ নাম থাকিব লাগিব, লগতে VO কোড নাম্বাৰ। নেক্সট আহিলে ভিলেজ নেম উইথ কোড, মানে কোড নাম্বাৰ সহ গাঁৱৰ নাম। আৰু নেক্সট আহিল নেম অফ ASRLM উইথ কোড, ASRLMটোৰ নাম আৰু কোড নাম্বাৰ, নেম অফ ASRLM মেম্বাৰ, ASRLM সদস্যাগৰাকীৰ নাম, মেম্বাৰ অফ ASRLM উইথ ডেট। নেক্সট আহিলে নেম অফ দ্য ASRLM মেম্বাৰ, আৰু নেক্সট হ'ল মেম্বাৰ অফ ASRLM চিন্স ডেট, এতিয়া যিটো ডেটত ASRLM সদস্যাগৰাকী মেম্বাৰ হৈছিল ASRLMটোৰ, সেই ডেটটো দিব লাগিব। নেক্সট আহিল কাৰেণ্ট পজিশ্যন ইন ASRLM VO CLF, বৰ্তমান অৱস্থাত ASRLMত সদস্যাগৰাকীৰ স্থানটো কেনেকুৱা, মানে ASRLM তেওঁ সদস্যা হয় নে কিবা ছেক্ৰেটৰী প্ৰেছিডেণ্ট হয়, বা VOৰ কিবা দায়িত্বত আছে নেকি, নে VOৰ মেম্বাৰ হয়। ঠিক তেনেকৈ CLFৰ কিবা দায়িত্বত আছে যদি দায়িত্ব লিখিব, নহ'লে মেম্বাৰ হ'লে মেম্বাৰ লিখিব। নেক্সট চাওক এণ্ট্ৰিপ্ৰিনিয়ৰ পাৰ্চনেল ইনফৰ্মেশ্যন, এতিয়া উদ্যোগীৰ ব্যক্তিগত তথ্য ইয়াত সন্নিৱিষ্ট কৰিব লাগিব। এণ্ট্ৰিপ্ৰিনিয়ৰৰ নাম, যদি সদস্যাগৰাকী এণ্ট্ৰিপ্ৰিনিয়ৰ হয় তেতিয়া তেওঁৰ নাম লিখিব, যদি সদস্যাগৰাকী কোনোবা ৰিলেটিভ হয় তেতিয়া তেওঁৰ নাম লিখিব। ৰিলেশ্যনশ্বিপ উইথ ASRLM মেম্বাৰ, ASRLM মেম্বাৰৰ লগত তেওঁৰ সম্পৰ্ক কি। যদি এণ্ট্ৰিপ্ৰিনিয়ৰ বেলেগ হয় তেতিয়াহ'লে আপোনালোকে ৰিলেশ্যনশ্বিপ উল্লেখ কৰিব, নহ'লে আপোনালোকে ইয়াত একো লিখিব নালাগে, কিন্তু চেল্ফ লিখিলেও হ'ব, একো নিলিখিলেও হ'ব। নেক্সট আহিলে মোবাইল নাম্বাৰ, নেক্সট ফুল কমিউনিকেশ্যন এড্ৰেছ, আপোনালোকৰ সম্পূৰ্ণ ঠিকনা দিব ইয়াত। নেক্সট আহিলে হায়েষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যন, আপোনালোকৰ শৈক্ষিক অৰ্হতা কিমান হয় সেইটো আপোনালোকে উল্লেখ কৰিব। এতিয়া BA হ'লে BA পাছ দিব, SSLC হ'লে SSLC পাছ দিব, যদি কোনোবা সদস্যা 9 পাছ তেতিয়া 9 পাছ দিব, এইটো আপোনালোকে নিজৰ মতে উল্লেখ কৰিব। নেক্সট চাওক ডেট অফ বাৰ্থ, এতিয়া এণ্ট্ৰিপ্ৰিনিয়ৰ ডেট অফ বাৰ্থ কিমান সেইটো লিখিলে, জেণ্ডাৰ মেল ফিমেল, মহিলা নে পুৰুষ লিখিলে, ৰিলিজিয়ন কি লিখিব, হিন্দু হ'লে হিন্দু, মুছলিম হ'লে মুছলিম, বা খ্ৰীষ্টান, যিয়েই নহওক ধৰ্মটো কি উল্লেখ কৰক। নেক্সট আহিলে কাষ্ট ST SC OBC জেনেৰেল, এইকেইটাৰ ভিতৰত আপুনি যিটো হয় সেইটো দিয়ক, যদি জেনেৰেল দিয়ক, নহ'লে ST যদি ST দিয়ক, ঠিক আছে। নেক্সট আহিল ডিজেবল, যদি ASRLM সদস্যাগৰাকী ডিজেবল হয় মানে দিব্যাংগ হয় তেতিয়াহ'লে ইয়েছ দিব, যদি নহয় তেতিয়া নো দিব। নেক্সট আহিলে মেৰিটেল ষ্টেটাছ, মানে বৈবাহিক স্থিতি, যদি মেৰিড হয় বিবাহিত হয় তেতিয়া মেৰিড দিব, যদি মেৰিড নহয় ছিংগুল হয় তেতিয়া ছিংগুল দিব, যদি বিধৱা হৈছে তেতিয়াহ'লে বিধৱা দিব। নেক্সট আহিলে লোন ৰিচিভ ফ্ৰম, ক'ৰ পৰা ঋণ সংগ্ৰহ কৰিছে, ক'ৰ পৰা ঋণ পাইছে সেই সম্পৰ্কত চাওক। ASRLM VO CLF বেংক
বা আদাৰ যিকোনো উৎসৰ পৰা যদি লোন লৈছে তেতিয়াহ'লে এইটো ইয়াত আপোনালোকে উল্লেখ কৰিব লাগিব সদস্যগৰাকীয়ে ধৰি লওক এছএছজিৰ পৰা লোন লৈছে তেতিয়া আপোনালোকে এছএছজি দেখিছে এছএছজি পোনে পোনে ৰুপিজ কিমান লৈছে এইটো ভৰাব লাগিব ধৰি লওক 10,000 টকা লৈছে তেতিয়া 10,000 ভৰালে ডেট কোন তাৰিখে লৈছে আৰু লোন আউটষ্টেণ্ডিং যদি লোন লৈ তেওঁ ইতিমধ্যে ঘূৰাই দিছে তেতিয়া সেইটো উল্লেখ কৰিব কিমান দিলে সেইটো উল্লেখ কৰিব যদি ভিঅ'ৰ পৰা লৈছে ভিঅ'ৰ সেইটো কলমত তেনেকৈ লিখিব CIF যদি লৈছে কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ডৰ পৰা লৈছে যদি সেইটো উল্লেখ কৰক যদি CC লোন আছে সেইটো উল্লেখ কৰিব পাৰে বেংক থাকিলে বেংকৰ উল্লেখ কৰিব তেনেকৈ SVSKP এটা SVSKP মানে স্বামী বিবেকানন্দ স্বনিৰ্ভৰ কৰ্মসংস্থাপন প্ৰকল্পৰ পৰা যদি লৈছে সেইটো উল্লেখ কৰিব MFI মানে বা মাইক্ৰ' ফাইনেন্সৰ যদি আছে তেতিয়াহ'লে সেইটো উল্লেখ কৰক আদাৰ্ছো হ'ব পাৰে গতিকে য'ৰ পৰাই ঋণ তেওঁ লৈছে সেই সম্পৰ্কত তেওঁ উল্লেখ কৰক যদি লোন ইতিমধ্যে তেওঁ পাইছে নেক্সট আহিলে ট্ৰেইনিং এটেণ্ডেড যদি তেওঁ যিকোনো ধৰণৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে তেতিয়াহ'লে এইটো ইয়াত ইয়েছ উল্লেখ কৰিব যদি BPL কাৰ্ড হোল্ডাৰ তেতিয়াহ'লে ইয়েছ উল্লেখ কৰিব লগতে BPL কাৰ্ডৰ নাম্বাৰ দিব নেক্সট BPL কাৰ্ড নং দিব যদি BPL কাৰ্ড আছে তেতিয়াহ'লে BPL কাৰ্ড থাকিলে ইয়েছ নাথাকিলে নো আৰু কাৰ্ড নাম্বাৰ আপোনালোকে উল্লেখ কৰিব লাগিব যদি ইয়েছ হয় নেক্সট আহিলে ৰেজিষ্টাৰ্ড আণ্ডাৰ SECC যদি SECC ছ'চিঅ' ইকনমিক কাষ্ট চেঞ্চাছত যদি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন আছে তেতিয়াহ'লে ইয়াত ইয়েছ দিব যদি নাই তেতিয়াহ'লে নো MGNৰেগাৰ জব কাৰ্ডত যদি ৰেজিষ্ট্ৰেশ্যন আছে ইয়েছ দিব আৰু জব কাৰ্ড নাম্বাৰ দিব নেক্সট আহিলে RTCN কাৰ্ড নং যদি লেবাৰ কাৰ্ড নং আছে বা আপুনি যিকোনো ধৰণৰ পৰম্পৰাগত যিখিনি আমাৰ ব্যৱসায় সেই তেনেকুৱা ধৰণৰ ব্যৱসায়ৰ কৰাৰ কাৰ্ড আপোনালোকে যদি উলিয়াই থৈছে লেবাৰ কাৰ্ডো হ'ব পাৰে সেই লেবাৰ কাৰ্ডৰ নাম্বাৰো আপোনালোকে দিব পাৰে বা RTCN কাৰ্ড বুলি যিখনক কয় কিন্তু এটা কথা এই ক্ষেত্ৰত আপোনালোকে CRPEPৰ লগত পৰামৰ্শ কৰি ল'ব নেক্সট আহিলে ট্ৰেড লাইচেঞ্চ নাম্বাৰ যেটো ব্যৱসায় এটা কৰিবলৈ আপোনালোকক ট্ৰেড লাইচেঞ্চ লাগিব সেই ট্ৰেড লাইচেঞ্চ নাম্বাৰ আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব আৰু যদি ট্ৰেড লাইচেঞ্চ নাই ট্ৰেড লাইচেঞ্চ কেনেকৈ উলিয়াব সেই সম্পৰ্কত CRPEP সকলৰ লগত কথা পাতি ল'ব নেক্সট আহিলে উদ্যোগ আধাৰ নম্বৰ আছে যদি উল্লেখ কৰক আৰু আধাৰ নং আপোনালোকৰ নিজৰ উল্লেখ কৰিব পান কাৰ্ড উল্লেখ কৰিব নেক্সট ষ্টেঞ্জাত আহিলে বেংক একাউণ্ট ডিটেইলছ SHG মেম্বাৰৰ বেংক একাউণ্ট ডিটেইলছ এইটো মন কৰিব যদি দুইগৰাকী সদস্য বেলেগ বেলেগ ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোক সাৱধান হ'ব ইয়াত SHGৰ যিগৰাকী সদস্য তেওঁৰ বেংকৰ ডিটেইলছটো বিচাৰিছে নেম অফ একাউণ্ট হোল্ডাৰ SHG মেম্বাৰৰ নাম অন্তৰ্ভুক্ত কৰিব একাউণ্ট নাম্বাৰ লিখিব বেংক নাম্বাৰ নেম লিখিব ব্ৰাঞ্চ নাম্বাৰ লিখিব মানে শাখাৰ নাম আৰু IFSC কোডটো উল্লেখ কৰিব নেক্সট আহিলে এণ্ট্ৰিপ্ৰিনিয়ৰ বিজনেছ ইনফৰমেশ্যন এতিয়া উদ্যোগীৰ ব্যৱসায়ৰ সম্পৰ্কত তথ্য ইয়াত আপোনালোকে উল্লেখ কৰিব লাগিব এণ্ট্ৰিপ্ৰিনিয়ৰ টাইপটো কি চাওক এক্সিষ্টিং নে নট এক্সিষ্টিং যদি উদ্যোগীজন ইতিমধ্যে তেওঁৰ প্ৰতিষ্ঠান আছেই তেওঁ ব্যৱসায় কৰিয়ে আছে তেতিয়াহ'লে এক্সিষ্টিং আৰু যদি নাই তেতিয়াহ'লে নট এক্সিষ্টিং এতিয়া এই দুটাৰ ভিতৰত আপোনালোকে যিটো হয় সেইটো টিক মাৰ্ক কৰিব নেক্সট আহিলে নিউ এণ্টাৰপ্ৰাইজ ইনফৰমেশ্যন ইয়াত যিহেতু দুজন এণ্টাৰপ্ৰাইজ ওলালে এজন এক্সিষ্টিং এতিয়া এক্সিষ্টিংজনৰ ক্ষেত্ৰত এখন ফৰ্ম থাকিব একেলগে থাকিব এক্সিষ্টিংসকলে এক্সিষ্টিং এইখিনি ফিল আপ কৰিব আৰু যিখিনি নট এক্সিষ্টিং তেওঁলোকে এটা বেলেগ ফৰ্ম পাব যদি নট এক্সিষ্টিং হয় তেতিয়াহ'লে নিউ এণ্ট্ৰিপ্ৰিনিয়ৰ হ'ব গতিকে নিউ এণ্ট্ৰিপ্ৰিনিয়ৰ ইনফৰমেশ্যনত চাওক ইণ্টাৰেষ্টেড বিজনেছ মানে আপুনি কি ব্যৱসায় কৰিব খুজিছে নলেজ এবাউট দ্য বিজনেছ আইডিয়াৰ ওপৰত আপোনাৰ জ্ঞানটো কি সেই সম্পৰ্কত উল্লেখ কৰক অকণমান লিখক তাৰমানে এক্সপিৰিয়েঞ্চ ডিটেইলছ আপোনাৰ যদি কিবা অভিজ্ঞতা আছে সেই সম্পৰ্কত উল্লেখ কৰক নেক্সট আহিলে কাৰেণ্ট অকুপেশ্যন যদি আপুনি কিবা কৰি আছে আপোনাৰ বৰ্তমানৰ জীৱিকা কি সেই সম্পৰ্কত কাৰেণ্ট ইনকাম কিমান হয় এতিয়া SHG মেম্বাৰগৰাকীয়ে যদি নিজেই এইখিনি ভৰাই তেতিয়া তেওঁ নিজেই এইখিনি লিখিব পাৰিব বা CRPEP সকলকলেও এইখিনি ফিল আপ কৰিব পাৰে কাৰেণ্ট ইনকাম কিমান হয় ডেইলি কিমান পাইছে তেওঁ পইচা ডেইলি তেওঁৰ ইনকাম কিমান আৰু মান্থলি কিমান ইয়েৰলি কিমান সেইখিনি ইয়াত অন্তৰ্ভুক্ত কৰিব নেক্সট আহিলে প্ৰপ'জ বিজনেছ ডিটেইলছ নেচাৰ অফ বিজনেছ এতিয়া বিজনেছটো আপোনালোকৰ কোনটো প্ৰকাৰৰ হয় মানে বিজনেছৰ প্ৰকৃতি কি ব্যৱসায়টো আপুনি কেনেকুৱা ধৰণৰ ব্যৱসায় কৰিব খুজিছে সেই সম্পৰ্কত ইয়াত উল্লেখ কৰিব লাগিব মানে আপোনালোকে ফাৰ্ম বিজনেছ কৰিব নে নন ফাৰ্ম কৰিব নে ট্ৰেডিং কৰিব বা ছাৰ্ভিচ ছেক্টৰৰ নে প্ৰডাকশ্যন ছেক্টৰৰ নে সেই কথাখিনি ইয়াত উল্লেখ কৰিব লাগিব যিকোনো এটা আপোনালোকে উল্লেখ কৰিব নেক্সট আহিলে প্ৰপ'জড বিজনেছ এক্টিভিটিৰ ক্ষেত্ৰত চাওক অফ ফাৰ্ম ছেক্টৰ নে নন ফাৰ্ম ছেক্টৰ ফাৰ্ম ছেক্টৰত যদি কৰে তেতিয়াহ'লে ফাৰ্ম ছেক্টৰ আৰু যদি নন ফাৰ্ম ছেক্টৰৰ হয় তেতিয়াহ'লে নন ফাৰ্ম ছেক্টৰ কোনটো বিজনেছ আপুনি বিচাৰিছে সেইটো টিক মাৰ্ক দিয়ক নেক্সট আহিলে বিজনেছ টাইপটো কেনেকুৱা হ'ব ফিক্স নে মোবাইল এতিয়া যদি আপোনালোকে
স্থায়ী বিজনেছ কৰে মানে একেটা স্থিৰ বিজনেছ মানে আপোনালোকে নিৰ্দিষ্ট ঠাইত কৰিব তেতিয়া সেইটো ফিক্স বিজনেছ আৰু যদি নহয় আপোনালোকে ব্যৱসায়টো এনেকুৱা যে দ্ৰব্য সামগ্ৰী লৈ ধৰি লওক আপোনালোকে ঘূৰি ফুৰিছে মানে মাৰ্কেটিং ছিষ্টেমৰ তেতিয়া আপোনালোকে সেইটো মোবাইল বিজনেছ দিব লাগিব তেনেকৈ বিজনেছ লোকেশ্যন কেনেকুৱা হ'ব পাৰে আপুনি বিজনেছ লোকেশ্যনটো আপোনাৰ কেনেকুৱা মানে ডাঙৰ বজাৰত কৰিব নেকি মানে লাৰ্জ মাৰ্কেট হ'ব নে স্মল মাৰ্কেট হ'ব সেইটো আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব বা লোকেল মাৰ্কেটো হ'ব পাৰে সেইটো আপোনালোকে ইয়াত চাব অপশ্যন কেইবাটাও আছে নেক্সট আহিলে বিজনেছ কেটেগৰীটো কেনেকুৱা হ'ব চাওক ছাৰ্ভিচ ছেক্টৰ নে ট্ৰেডিং ছেক্টৰ নে প্ৰডাকশ্যন ছেক্টৰ এতিয়া ছাৰ্ভিচ ছেক্টৰ বুলি ক'লে আপোনালোকে সদায় মনত ৰাখিব যে তাত কোনো ধৰণৰ দ্ৰব্য সামগ্ৰী উপস্থিতি নাথাকে তাত কি হয় সেৱা আগবঢ়োৱা হয় ধৰি লওক এতিয়া আপুনি কাপোৰ চিলাই কৰিব এতিয়া আপুনি সেই কাপোৰ চিলাই যিটো ব্যৱসায় আৰম্ভ কৰিব খুজিছে দৰ্জী ব্যৱসায়টোত আপুনি কি কৰিব সেৱা আগবঢ়াব তেনেকৈ নাৰ্ছিং প্ৰতিষ্ঠান কৰিব খুজিছে সেৱা আগবঢ়াব কোচিং কৰিব খুজিছে সেৱা আগবঢ়াব বিউটিচিয়ান কৰিব খুজিছে সেৱা আগবঢ়াব য'ত দ্ৰব্যৰ উপস্থিতি নাথাকে গতিকে তেনেকুৱা ধৰণৰ ব্যৱসায়বিলাক ছাৰ্ভিচ ছেক্টৰৰ হয় আৰু ট্ৰেডিং হ'লে কি হয় তাত দ্ৰব্য সামগ্ৰী ক্ৰয় বিক্ৰয় কৰা হ'ব ঠিক তেনেকৈ প্ৰডাকশ্যনত সদায় দ্ৰব্য উৎপাদন কৰা হয় গতিকে এইকেইটাৰ ভিতৰত নিৰ্দিষ্ট এটা আপোনালোকে দিব পাৰে নেক্সট আহিলে মাৰ্কেট এতিয়া মাৰ্কেট আপোনালোকৰ কেনেকুৱা হ'ব চাওক লোকেল উইদিন ব্লকৰ ভিতৰত যদি আপোনালোকৰ মাৰ্কেটখন হয় আপোনালোকৰ ব্লকৰ ভিতৰতে যদি মাৰ্কেট আছে তেতিয়া সেইটো আপোনালোকে টিক মাৰ্ক দিব কিন্তু নহয় বোলে আপুনি ব্লকৰ বাহিৰৰ মাৰ্কেটত বস্তু বিক্ৰী কৰিব খোজে ব্যৱসায় কৰিব খোজে সেইটো আপুনি দিব পাৰে যেন এনেকৈ আপোনালোকে এইকেইটা চাই ল'ব পাৰিব নেক্সট আহিলে টোটেল ইনভেষ্টমেণ্ট টু প্ৰপ'জ বিজনেছৰ বাবে আপোনাৰ বিনিয়োগ ক'ৰ পৰা আহিব সেইটো চাওক ওন ইনভেষ্টমেণ্ট যদি আপুনি নিজেই সেইটো বিনিয়োগ কৰিব বিচাৰিছে তেতিয়া ওন ইনভেষ্টমেণ্ট মানে পইচাটো আপুনি নিজে খটুৱাব নেক্সট বড়ো মানি আপোনাৰ টকাটো আপোনালোকে ধাৰে ল'ব সেইটোও হ'ব পাৰে বা আপোনালোকে অন্যান্য উৎসৰ পৰা টকা ঋণ গ্ৰহণ কৰিব বা ASRLM পৰা কৰিব ভিঅ'ৰ পৰা কৰিব মুঠতে অপশ্যনত যিটো আছে আপুনি যিটো কৰিব খুজিছে সেইটো ইয়াত উল্লেখ কৰিব লাগিব নেক্সট আহিলে এক্সপেক্টেড ইনকাম ফ্ৰম প্ৰপ'জ বিজনেছটোৰ পৰা আপুনি কিমান টকা আশা কৰে ডেইলি কিমান বিচাৰে ডেইলি ধৰি লওক আপোনালোকে যেনিবা 1000কে বিচাৰে তেতিয়া 1000 লিখিব মান্থলি তেতিয়া আপোনাৰ কিমান হ'ব মান্থলি আপোনাৰ 30000 হ'ব লাগে তেতিয়া মান্থলি 30000 হ'লে আপোনাৰ ইয়েৰলি কিমান হ'ব 3,60,000 হ'ব গতিকে হিচাপটো এনেকৈ মিলাই লৈ ইয়াত উল্লেখ কৰিব পাৰে নেক্সট চাওক এক্সিষ্টিং এণ্টাৰপ্ৰাইজ প্ৰফাইল যদি এণ্ট্ৰপ্ৰিনিয়ৰগৰাকীৰ ব্যৱসায় ইতিমধ্যে আছেই তেতিয়াহ'লে তেওঁ এইখন ফৰ্ম ফিল আপ কৰিব লাগিব তেতিয়া তেওঁ নিউ ইনফৰ্মেশ্যনখিনি নালাগে তেতিয়া তেওঁ নিউ এণ্টাৰপ্ৰাইজ ইনফৰ্মেশ্যনটো কলমটো এৰি থৈ আহি তেওঁ এইটো কলম ফিল আপ কৰিব লাগিব নেম অফ এণ্টাৰপ্ৰাইজ লিখিব লাগিব এণ্টাৰপ্ৰাইজটোৰ নাম মন কৰিব এণ্ট্ৰপ্ৰিনিয়ৰৰ নাম নহয় মানে যিজনে প্ৰতিষ্ঠানখন আৰম্ভ কৰিব তেওঁৰ নাম নহয় তেওঁ প্ৰতিষ্ঠানখনৰ বা ব্যৱসায়টো কি নাম দি থৈছে এণ্টাৰপ্ৰাইজ সেইটো উল্লেখ কৰিব লাগিব বিজনেছ ডিটেইলছ মানে কি ব্যৱসায় কৰিছে নেচাৰ অফ বিজনেছৰ প্ৰকৃতি কেনেকুৱা ছাৰ্ভিচ কি বিজনেছ এক্টিভিটিটো কেনেকুৱা অফ ফাৰ্ম ছেক্টৰ নে নন ফাৰ্ম ছেক্টৰ নেক্সট আহিলে বিজনেছ টাইপটো কি লিখিব লাগিব বিজনেছ টাইপ ফিক্স মোবাইল এনি আদাৰ যিয়ে নহওক সেইটো উল্লেখ কৰিব মই ইতিমধ্যে কৈছোঁৱেই মোবাইলটো কেনেকুৱা ফিক্সটো কেনেকুৱা লোকেশ্যন ক'ত লোকেল মাৰ্কেট নে স্মল মাৰ্কেট নে ষ্টেণ্ড এলন সেইখিনি উল্লেখ কৰিব নেক্সট আহিলে বিজনেছ কেটেগৰী ছাৰ্ভিচ ট্ৰেডিং প্ৰডাকশ্যন তাত যিকোনো এটা উল্লেখ কৰিব নেক্সট মাৰ্কেট লোকেল উইদিন ব্লক আউটছাইড ব্লক বা বোথ নেক্সট ষ্টাৰ্টআপ ডেট কেতিয়া তেওঁ কেতিয়া ব্যৱসায় আৰম্ভ কৰিছিলে সেই তাৰিখটো উল্লেখ কৰিব নেক্সট হ'ল টোটেল ষ্টাৰ্টআপ ইনভেষ্টমেণ্ট মানে তেওঁলোকৰ টোটেল যিটো ষ্টাৰ্টআপ ইনভেষ্টমেণ্ট মানে আৰম্ভণিৰ বিনিয়োগ মানে তেওঁ ব্যৱসায়টো আৰম্ভ কৰোঁতে কিমান টকা তেওঁ বিনিয়োগ কৰিছিলে সেইটো ওন ইনভেষ্টমেণ্টত কিমান আছিলে আৰু বড়ো মানি মানে তেওঁ ধাৰে লৈ কিমান কৰিছিলে আৰু টোটেল মানি কিমান হ'ব সেই দুইটা উল্লেখ কৰিব চাওক ওন ইনভেষ্টমেণ্ট ধৰি লওক 10,000 টকা তেতিয়াহ'লে ইয়াত ওন ইনভেষ্টমেণ্টত আপোনালোকে 10,000 লিখিব পাৰে বড়ো মানি ধৰি লওক 50,000 টকা এতিয়া 50,000 লিখিব তেতিয়া আপোনালোকৰ টোটেল ইনভেষ্টমেণ্ট কিমান হ'ব 60,000 টকা ইয়াত টোটেল মানিত আপোনালোকে উল্লেখ কৰিব পাৰে তেনেকৈ প্ৰেজেণ্ট এভাৰেজ চেল বৰ্তমান আপোনালোকে কিমান চেল কৰিছে প্ৰেজেণ্ট এভাৰেজ ডেইলি চেল কিমান এতিয়া বৰ্তমান আপোনালোকে ধৰি লওক ডেইলি কিমান চেল কৰিছে এতিয়া যিটো চেল কিমান সেইটো উল্লেখ কৰক আপোনালোকে প্ৰেজেণ্ট এভাৰেজ মান্থলি আৰু সেইটো যদি আপোনালোকে ডেইলি কিমান চেল কৰে মান্থলি কিমান হ'ব সেইটো আপোনালোকে উল্লেখ কৰিব নেক্সট আহিলে কাৰেণ্ট ইনকাম বৰ্তমানৰ ইনকাম কিমান ডেইলি কিমান হৈছে মান্থলি কিমান হৈছে আৰু ইয়েৰলি কিমান সেইটো উল্লেখ কৰক নেক্সট আহিলে মেইনটেইন বুক অফ একাউণ্ট ইয়েছ অৰ ন' মানে বুক অফ একাউণ্ট যিখিনি আপোনালোকৰ ট্ৰেনজেকশ্যন বুক অফ একাউণ্ট বুলি কয় যিখিনি আপোনালোকে সেইখিনি ৰাখিছেনে নাই মানে আপোনালোকৰ খৰচ আৰু আয় সম্পূৰ্ণ তথ্য আপোনালোকে ৰাখিছে নি
পাৰ্চন এনগেজ ইন মেইনটেইনিং বুক অফ একাউণ্ট চেল্ফ এণ্ড আদাৰ্ছ আপোনালোকে বুক অফ একাউণ্ট ৰাখিবৰ কাৰণে মানে একাউণ্টৰ কাৰণে একাউণ্টছত আপোনালোকে মানুহ ৰাখিছে নে নিজেই কৰিছে সেইটো উল্লেখ কৰিব যদি নিজে কৰিছে চেল্ফ লিখিব নহ'লে আপোনালোকে আদাৰ্ছ লিখিব নেক্সট আহিলে পাৰ্চন এনগেজ ইন বিজনেছ এতিয়া বিজনেছত আপোনালোকে কিমান পাৰ্চন এনগেজ কৰিছে অৰ্থাৎ আপোনালোকে আপোনালোকৰ ব্যৱসায় প্ৰতিষ্ঠানত কাৰোবাক নিয়োগ দিছে নেকি নিযুক্তি দিছে নেকি সেই সম্পৰ্কত উল্লেখ কৰক কেইজন মানুহ নিযুক্তি দিছে নেক্সট আহিলে ASRLM মেম্বাৰ হাজবেণ্ড চন আদা মেম্বাৰ কাইণ্ডলি স্পেচিফাই ঠিক আছে নেক্সট আহিলে চ'ৰ্চিং অফ ৰ মেটেৰিয়েলছ আপোনালোকে ক'ৰ পৰা আনিছে সেইটো ইয়াত উল্লেখ কৰিব লাগিব নেক্সট আহিলে লোকেল চ'ৰ্চিং উইদিন যদি আপোনালোকে লোকেল মানে আপোনালোকৰ স্থানীয় যি কেঁচামাল তাৰ পৰাই সংগ্ৰহ কৰিছে তেতিয়াহ'লে লোকেল চ'ৰ্চিং উইদিন লিখিব আৰু লোকেল চ'ৰ্চিং আউটছাইড যদি নহয় বোলে বাহিৰৰ পৰা আনিছে তেতিয়াহ'লে এইটো উল্লেখ কৰিব ইয়াত টিক মাৰ্ক দিব পাৰে লোন হিষ্ট্ৰী ৰিলেটেড টু বিজনেছ ব্যৱসায়ৰ লগত তেওঁলোকৰ ঋণ সম্বন্ধীয় যিটো হিষ্ট্ৰী আছে বুৰঞ্জী সেই সম্পৰ্কত ইয়াত আকৌ তথ্য বিচাৰিব এতিয়া চাওক লোন টেকেন ফ্ৰম বিজনেছ আফটাৰ ষ্টাৰ্টআপ এতিয়া প্ৰথমতে ব্যৱসায়টো আৰম্ভ কৰিবৰ কাৰণে ষ্টাৰ্ট কৰিবৰ কাৰণে ক'ৰ পৰা লোন সংগ্ৰহ কৰিছিলে লোন লৈছিলে ASRLM পৰা লৈছে যদি ASRLM পৰা লিখক কিমান লৈছিলে লিখক কোন তাৰিখে লৈছিলে লিখক কিমান আপুনি ঘূৰাই দিছে লিখক ভিঅ'ৰ পৰা লৈছে যদি লিখক একেই হয় এইখিনি মই আগতে উল্লেখ কৰিছোঁ আপোনালোকে চাই পেলাই ইয়াত তেনেকৈ উল্লেখ কৰিব ইয়াত দুটা বস্তু আছে এণ্টাৰপ্ৰাইজ প্ৰেজেণ্ট অপাৰেশ্যনেল চেলেঞ্জেছ আৰু এণ্টাৰপ্ৰাইজ স্কেল আপ প্লেন এই যদি কিবা নতুন প্লেন আছে তেতিয়াহ'লে ইয়াত উল্লেখ কৰিব লাগিব আৰু সেই প্লেনৰ এটা কপি তেওঁলোকে কিন্তু ইয়াত এটাচ কৰি দিব লাগিব নেক্সট আহিলে ছাপোৰ্ট ৰিকুৱায়াৰ এতিয়া কেনেকুৱা ধৰণৰ ছাপোৰ্ট তেওঁলোকক লাগে চাওক ফিক্সড কেপিটেল ইনভেষ্টমেণ্ট প্লেণ্ট এণ্ড মেচিনেৰী এটচেট্ৰা প্লিজ স্পেচিফাই এক্সপেক্টেড এমাউণ্ট এতিয়া তেওঁলোকক যিহেতু ছাপোৰ্ট লাগে নতুনকৈ পুৰণি প্ৰতিষ্ঠান এটাই নতুনকৈ ছাপোৰ্ট বিচাৰিছে গতিকে সেই পুৰণি প্ৰতিষ্ঠানটোক ফিক্সড কেপিটেল ইনভেষ্টমেণ্ট প্লেন লাগে মেচিনেৰী এটচেট্ৰা এনেকুৱা ধৰণৰবোৰৰ বাবে তেওঁলোকে কিমান টকা বিচাৰিছে তেওঁলোকে সেইটো স্পেচিফাই কৰি দিব লাগিব নেক্সট আহিলে ৱৰ্কিং কেপিটেল বিচাৰিছে যদি ৱৰ্কিং কেপিটেলত তেওঁলোকক কিমান লাগে সেইটো স্পেচিফাই কৰিব লাগিব আৰু সেই টোটেলটো তেওঁলোকে ইয়াত উল্লেখ কৰিব লাগিব নেক্সট আহিলে স্কিল ট্ৰেইনিং নিপুণতা বৃদ্ধিৰ বাবে বা দক্ষতা বৃদ্ধিৰ বাবে কিবা ট্ৰেইনিং তেওঁলোকক লাগে নেকি সেই সম্পৰ্কত উল্লেখ কৰিব পাৰে মাৰ্কেট প্ৰমোশ্যন মাৰ্কেট কেনেকৈ প্ৰমোশ্যন কৰিব সেই সম্পৰ্কতো তেওঁলোকে উল্লেখ কৰিব পাৰে সেই ফৰ্মখনত এইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব ইয়াৰ পাছত আপোনালোকৰ চহী থাকিব আৰু দুই এটা সৰু সৰু তথ্য বিচাৰিব পাৰে সেইখিনি তথ্য আপোনালোকে উল্লেখ কৰি পেলাই এনেকৈ ফৰ্ম এখন ফিল আপ কৰিব পাৰে উদ্যমিতা ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোকক CRPEP সকলে সহায় কৰিব যিহেতু CRPEP সকলক ইতিমধ্যে এই ক্ষেত্ৰত প্ৰশিক্ষণ দিয়া হৈছে তেওঁলোকে এই কামখিনি নিপুণকৈ কৰিব পাৰিব গতিকে আপোনালোকে এই ক্ষেত্ৰত কোনো ধৰণৰ চিন্তা কৰিব নালাগে কিন্তু ব্যৱসায় প্ৰতিষ্ঠান এটা আৰম্ভ কৰিবলৈ যাওঁতে এই তথ্যখিনি আপোনালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয় লগতে বিজনেছ প্লেনো যথেষ্ট গুৰুত্বপূৰ্ণ হয় আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আগবঢ়াইছোঁ যদি উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু যদি কিবা তথ্য থাকি গৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ